Hori na? Hello guys, aji ya aisu Kaziranga viewpoint on Gajaraj viewpoint bole koy ekhon haikon eya hoise Gajaraj দেখাইছো জায়গাখন আৰু আৰু এক জায়গাত আছে আগৰ ভিউ পইণ্ট তালৈ গৈ চাওঁ যদি আমি হাতীৰ গড় যদি দেখা পাওঁ আপোনালোকক দেখাম নিশ্চয় চাই থাকক ভিডিঅ'টো দেখা হে ওর আন্দার জঙ্গল কে আন্দার হে ইয়ে কেমেরা হ্যাঁ এসা দেখি কোন টাইম যা রে দেখা পালো ওহো হরি না যা দুনিয়া কে সরি আছে খা খাই আছে ইয়াতে আমি আগলৈ যাম কি দেখা পাওঁ আপোনালোককো দেখাম ভিডিঅ'টো চাই থাকোঁ এয়া আমি নেক্সট তাৰ এটা ভিউ পইণ্টত আমি আহি পালোঁ এয়া চাওক গাইছ এয়া মৌবোৰ কেনেকৈ চাওকচোন সাঁতুৰি আছে চাওকচোন পানীত গাইজ চাওকচোন ৱাও বৰা চাওকচোন গাইজ এইখন ভিউ পইণ্টৰ পৰা আপোনালোকে দেখা পাব ভালকৈ আপোনালোকেও এইখন ঠাইত আহিলে দেখা পাব এনেকৈ ধুনীয়া এটা ভিউ পইণ্ট মহ গড় হাতী হয়া গাইছ আৰু এটা ওলাইছে চাওক মহ জংঘলৰ পৰা চাওক গাইছ আৰু এটা ওলাইছে চাওক কেমেৰাটো ইমান ভাল নহ'ব পাৰে ক্লিয়াৰলি নাহিব হয়া তাতে মহ হৰিণা আৰু হাই বোলে আপোনাৰ এয়া হাতী চাওক গাইছ এয়া কেমেৰাত ভালকৈ নাহিব পাৰে তথাপিও আপোনাক আপোনালোকক অলপ দেখাবলৈ চেষ্টা কৰিছোঁ অকণমান এয়া এয়া মহ আৰু এইফালে আছে হৰিণা চাও ইয়াত কি ধুনীয়াকৈ ইয়াত চলি আছে ইয়াত ইয়াত এইখন জেগাত এইখন ভিউ পইণ্টত চাবলৈ কাৰণে বহুত মানুহ ইয়াত ভিৰ হয় চাওক এয়া কিমান ভিৰ দেখিছে সুন্দৰ ভিউ ইয়াত চাওক কাজিৰঙা নেশ্যনেল পাৰ্ক গাইছ ভিতৰলৈ আমি যোৱা নাই এতিয়া বাহিৰৰ পৰা চাইছোঁ আমি ভিতৰলৈ যাম বাৰু নেক্সট এটা ভিডিঅ'ত আপোনালোকক দেখাম এই ভিডিঅ'টো চাই থাকক আপোনালোকে গাইছ আমি যাবলৈ ওলালোঁ এতিয়া চাই চাই সন্ধিয়া আহি গ'ল এতিয়া ইয়াত ইয়াৰ সন্ধিয়া ওলালোঁ সন্ধিয়া হ'লে ইয়াত বহুত বাকী চাতিও পাক চাব ওলাই ইয়াত মছ ওলাই ইয়াত এতিয়া আমি গৈ আছোঁ ইয়াত আৰু আমি বেছি দেৰি নকৰোঁ কেনেকৈ পালে ভিডিঅ'টো